ৰাষ্ট্ৰসংঘলৈ অসম সন্মিলিত মহাসংঘৰ স্মাৰক পত্ৰ, খিলঞ্জীয়াৰ দুখ দুৰ্দশাৰ কথা উল্লেখ পত্ৰখনত, অসমলৈ প্ৰতিনিধি প্ৰেৰণৰ বাবে অনুৰোধ ৰাষ্ট্ৰসংঘক, ৰাজ্যত খিলঞ্জীয়াৰ অধিকাৰক লৈ সুদীৰ্ঘকাল ধৰি সংগ্ৰাম অব্যাহত ৰখা অসম সন্মিলিত মহাসংঘই ৰাষ্ট্ৰসংঘলৈ পত্ৰ প্ৰেৰণ কৰিছে, ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছলৈ পত্ৰ প্ৰেৰণ, ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়াৰ অধিকাৰ চনদ উলংঘা কৰি খিলঞ্জীয়াৰ ভূমি বিদেশী বহিৰাগতক হস্তান্তৰ কৰি খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ অধিকাৰ কাঢ়ি নিয়া বুলি পত্ৰখনত উল্লেখ কৰা হৈছে। খিলঞ্জীয়া লোকৰ অধিকাৰ চনদৰ 3 আৰু 4 নম্বৰ অনুচ্ছেদ অনুসৰি ৰাজ্যত খিলঞ্জীয়াৰ চৰকাৰ প্ৰতিষ্ঠা কৰিবলৈ সহায়ৰ বাবে ৰাষ্ট্ৰসংঘক অনুৰোধ জনোৱা হৈছে। শুনক কি কয় অসম সন্মিলিত মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছ ডাঙৰীয়ালৈকে আমি অসম সন্মিলিত মহাসংঘই আমি এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছিলোঁ। অসম নামৰ ভূখণ্ডটোত হাজাৰ বছৰীয়া খিলঞ্জীয়াসকল কেনেকৈ নিজৰ ৰাজনৈতিক অধিকাৰ, সম্পদৰ অধিকাৰ, মাটিৰ অধিকাৰ, ৰাজনৈতিক ক্ষমতাৰ পৰা কি ধৰণে পৰ্যায়ক্ৰমে বঞ্চিত হৈছে, সংখ্যালঘু হৈছে, অবৈধ বিদেশীৰ প্ৰব্ৰজন যিটো ব্ৰিটিছে আৰম্ভ কৰিছে এইটো বৰ্তমানো বাংলাদেশ আৰু নেপালৰ পৰা অবৈধভাৱে প্ৰব্ৰজনটো এতিয়াও চলি আছে। গতিকে সেই ক্ষেত্ৰত এটা ব্যৱস্থা ল'বৰ কাৰণে আৰু চৰজমিন তদন্ত কৰিবৰ কাৰণে এটা ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধি দল পঠাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। আৰু লগতে ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদ, এই চনদখন যিহেতু 143খন দেশৰ সৈতে ভাৰতে সন্মতিসূচক স্বাক্ষৰ কৰি চনদ কাৰ্যকৰী কৰিবলৈ দায়বদ্ধ হৈ আছে, সেইকাৰণে সেই চনদৰ আধাৰত খিলঞ্জীয়াৰ নেতৃত্বত খিলঞ্জীয়াৰ চৰকাৰ গঠনৰ এটা ব্যৱস্থা ৰাষ্ট্ৰসংঘই অসমক সহায় কৰিব লাগে এই ক্ষেত্ৰত। 71ৰ পৰিৱৰ্তে 51ক নাগৰিকত্বৰ ভিত্তিবৰ্ষ কৰাৰ পোষকতা মহাসংঘৰ। 51ক ভিত্তিবৰ্ষ কৰাৰ বাবে উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছিল মহাসংঘই। এই আবেদনৰ ভিত্তিতে নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছে। আমগুৰিৰ পৰা অনুৰাগ হৈকিয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।